তো হেল্ল' বন্ধুসকল, কি খবৰ? আজি পিকচাৰ এপছত এই ধৰণৰ ফটো কি ধৰণে বনাব পাৰে মই অতি সহজে দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টি ভাল পালে প্লিজ লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তো বলক মেইন ভিডিঅ'টোলৈ। প্ৰথমতে পিকচাৰ এপছত মেইন ফটোখন এড কৰি ল'ম। পিছত এড ফটোত গৈ আকৌ এইখন ফটোকে এড কৰি ল'ম। ফটোখন জুম কৰি লৈ অপাচিটি কম কৰি লৈ ফটোখন ভালকৈ জুম কৰি ডাঙৰ কৰি লৈ এনেকৈ অপাচিটি কম বেছি কৰি মিলাই লৈ অপাচিটি বঢ়াই এডিটৰ তলত গৈ ইনভাৰ্ট কৰি সেকেন্ড মডেলৰ মোডটো এনেকৈ এৰেঞ্জ কৰিম। হয় না কামাল কা ট্ৰিক? তো এক লাইকটো বানতা হে ইয়াৰ। মই সম্পূৰ্ণ এৰেঞ্জ কৰি লওঁ। এতিয়া চিম্পল ফটোখন ডান কৰিম। নেক্সট এতিয়া এড ফটোত গৈ এটা মোৰৰ পিঞ্জি এড কৰি ল'ম। এই পিঞ্জিৰ লিংক ডিছক্ৰিপশ্যন দিছোঁ, আপুনি চিম্পল যাই ডাউনলোড কৰি ল'ব। ভালদৰে মিলাই এডজাষ্ট কৰি ল'ম যেন ফেক যেন নালাগে। অপাচিটি কম বেছি কৰি চাই আপুনি মিলাই ল'ব। সম্পূৰ্ণ এডজাষ্ট হৈ গ'ল। ডান কৰি অলপ চাইডো দিম। তলচত গৈ এডজাষ্টত গৈ ব্ৰাইটনেছ কমাই লৈ এডিটৰ তলত গৈ ইনভাৰ্ট কৰি এনেকৈ ধুনীয়াকৈ জুম কৰি অলপ চাইডো বনাই ল'ম। এতিয়া চিম্পল ফটোখন ডাউন কৰি নেক্সট এতিয়া এড ফটোত গৈ লাইট পিএনজি এড কৰিম। ইয়াৰ লিংক ডিছক্ৰিপশ্যনত দিছোঁ, আপুনি যাই ডাউনলোড কৰি ল'ব। ব্লেন্ডিং মোড চেঞ্জ কৰি স্ক্ৰীন কৰিম। এতিয়া ফটোখন ডাউন কৰি সেভ কৰি ল'ম। ফটোখন চিম্পল লাইটৰুম এপছত অলপ কালাৰ গ্ৰেডিং কৰিম। ফটোখন সিলেক্ট কৰি লাইটছত গৈ শ্যাডো অকণমান ইনক্ৰিজ কৰিম। হাইলাইট অকণমান মাইনাছ কৰিম। কণ্ট্ৰাষ্ট অকণমান ইনক্ৰিজ কৰিম। নেক্সট লাইটত গৈ টেম্পাৰেচাৰ অকণমান ইনক্ৰিজ কৰিম। টেণ্ট অকণমান ভাইব্ৰেশ্যন অকণমান মাইনাছ কৰিম। নেক্সট কালাৰ মিক্সত গৈ ৰেড কালাৰ চেচুৰেশ্যন কম কৰি হিউনেন্স অকণমান ইনক্ৰিজ কৰিম। ফেচ কালাৰত গৈ ইয়াৰ আপুনি চেচুৰেশ্যন অকণমান মাইনাছ কৰি ফেচ কালাৰ হোৱাইট কৰিব পাৰিব নিজৰ মতে। নেক্সট য়েলো কালাৰত গৈ ফটোখনত অলপ অৰেঞ্জ টোন দিম। লুমিনেন্স মাইনাছ কৰিম। হিউনেন্স অকণমান মাইনাছ। নেক্সট গ্ৰীণ কালাৰ চেচুৰেশ্যন মাইনাছ কৰিম। হিউনেন্স অকণমান মাইনাছ কৰিম। বাকী চব কালাৰ চেচুৰেশ্যন 100 মাইনাছ কৰি দিম। এতিয়া চব ফটোখন অৰেঞ্জ টোন হৈ গ'ল। ফটোখন বেছি অলপ হোৱাইট হৈছে। ডান কৰি ইফেক্টত গৈ টেক্সচাৰ অকণমান ইনক্ৰিজ কৰিম। ক্লেৰিটি অকণমান ভিগনেন্ট মাইনাছ ৰাখিম 21। নেক্সট ডিটেইলছত গৈ নইজ আৰু শ্বাৰ্পেনিং অকণমান ইনক্ৰিজ কৰিম। নেক্সট চিলেক্টিভ টুলত গৈ ফটোখনত এটা চাৰ্কল বনাই ল'ম। ফটোখনৰ মাজত হল কৰি ইনভাৰ্ট কৰি ল'ম। বেকগ্ৰাউণ্ড চিলেক্ট কৰি ল'ম। এই লাইটত গৈ এক্সপ'জাৰ অকণমান মাইনাছ কৰিম। আকৌ কণ্ট্ৰাষ্টটো অকণমান ইনক্ৰিজ কৰিম। ৰাইট। এতিয়া চাওক বিফৰ এণ্ড আফটাৰ। নেক্সট এই শ্বেয়াৰত গৈ ফটোখন ছেভ কৰি ল'ম। যদি এই ভিডিঅ'টি ভাল লাগিছে প্লিজ লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।